নমস্কাৰ বন্ধু-বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক বহুত বেছি ভালে আছে। জ্যোতিকামিক্সয়টিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি দেওবাৰৰ বিশেষ কণমানিহঁতৰ বাবে নহয়নে? আজি কণমানিহঁত তোমালোকৰ বাবে লৈ আহিছোঁ এটি সুন্দৰ ভিডিঅ'। আজি এটি কণমানি শিশুৰ অনুৰোধতে মই আজি ভিডিঅ'টো লৈ আহিছোঁ। এটি শিশু বন্ধু ইউটিউবতে পাইছিলোঁ, বিকি শৰ্মা নামৰ। তেওঁ মোক অনুৰোধ কৰিছিল যে বৰ্মা এডাল পেন ষ্টেণ্ড বনাই দিবাচোন ৱাষ্টেড মেটেৰিয়েলৰ পৰা। তেওঁৰ অনুৰোধটো মই স্ক্ৰীনত দেখাই দিম। আৰু তেওঁ আগতেও কৈছিল যে বৰ্মা তুমি মানে প্লাষ্টিক বটলৰ পৰা কিবা কিবি ভিডিঅ' দিবাচোন। নিশ্চয় দিছোঁ বিকি। আগতে কেইবাটাও ভিডিঅ' মই তেনেকুৱা ধৰণৰ বহুতো ৱাষ্টেড মেটেৰিয়েলৰ ভিডিঅ' মই দি থৈছোঁ। মোৰ প্লেলিষ্ট চালে তুমি গম পাবা, বহুতো ৱাষ্টেড মেটেৰিয়েলৰ ভিডিঅ' পাবা, আৰ্ট এণ্ড ক্ৰাফ্টৰ ভিডিঅ' পাবা। আজিও তোমালৈ এটি সুন্দৰ ভিডিঅ' লৈ আহিছোঁ। তোমাৰ লগতে বহুতো শিশুৰ উপকাৰ হ'ব, যিহেতু স্কুলত লাগে বুলি কৈছা। আজি তেনেহ'লে আহাচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। আৰু ভিডিঅ'টো কৰাৰ আগতে মই কৈ থওঁ, আজি একেবাৰে ঘৰুৱা, একেবাৰে পেলনীয়া কিছুমান বস্তুৰ পৰা মই ষ্টেণ্ড কৰি দেখুৱাম। মোৰ আগৰ ভিডিঅ'টো দেখুৱাইছোঁ এই ধৰণৰ এয়া পেলনীয়া বস্তুৰ পৰা, এইটো পেলনীয়া টেমাৰ পৰা কেনেকৈ পেন ষ্টেণ্ড কৰিছিলোঁ। ইয়াতে পেন থ'ব পৰা ধুনীয়াকৈ, ইয়াত থ'ব পৰা পেন। ঠিক সেইদৰে আকৌ এনেকুৱা ধৰণৰ দিছোঁ। মই মাজে মাজে ভিডিঅ' অকণমান দেখাই দিম বাৰু। আৰু এয়া এনেকুৱা ধৰণৰ কৰিছোঁ, এয়া বটলৰ পৰা কৰা পেন ষ্টেণ্ড। ইয়াতে পেন থ'ব পৰা এনেকৈ বিভিন্ন ধৰণৰ পেন ষ্টেণ্ড মই কৰিছোঁ। ঠিক সেইদৰে এইটো এটা পেন ষ্টেণ্ড কৰিছিলোঁ, এইটো সম্পূৰ্ণ পেলনীয়া বস্তুৰ পৰাই কৰা। বিভিন্ন ধৰণৰ পেন ষ্টেণ্ড তোমালোকলৈ কৰিছোঁ। আজিও লৈ আহিছোঁ এটি সুন্দৰ পেন ষ্টেণ্ড। চোৱাচোন তেনেহ'লে মই কেনেধৰণে কৰোঁ। পেলনীয়া এটা কাপ, নাল ভাঙিলে আমি পেলাই দিওঁ নহয়নে? আজি এইটোৰ পৰাই ভিডিঅ'ত তোমাৰ পেন ষ্টেণ্ডডাল বনাম। আৰু এটা বটল পেলনীয়া, ঠিক সেইদৰে এইটো এটা বটল, ইয়াৰ আধা কাটি দিছোঁ। এইটোৰ পৰাও এটা কেনেকৈ বনাম চাই থাকা। তাৰ কাৰণে আঠা লাগিব আৰু লাগিব কেইডালমান এয়া পেলনীয়া ঝাৰুৰ এয়া কাঠি। কি কৰোঁ ভিডিঅ'টো চাই থাকা, তেনেহ'লে গম পাবা আৰু সহজতে বনাবও পাৰিবা। তেনেহ'লে ফ্ৰেণ্ডছ, ভিডিঅ'টোৰ মাজলৈ যাওঁ আহাচোন। আৰু বিকি তুমিও শিকা মোৰ ভিডিঅ'টোৰ পৰা। তোমাৰ অনুৰোধটো ৰক্ষা কৰি আজি দেওবাৰৰ বিশেষ আগবঢ়ালোঁ। প্ৰথম ষ্টেণ্ডটো বনাবৰ কাৰণে, এয়া পেন ষ্টেণ্ডডাল বনাবৰ কাৰণে প্ৰথমতে লৈছোঁ এটা ঘিৰ সৰু বটল, আৰু এয়া লৈছোঁ ঝাৰুৰ পেলনীয়া কিছুমান। চিনি পাইছা চাগে এয়া ঝাৰুৰ কাঠি বুলি। আমাৰ সৰু যেতিয়া ঝাৰু পুৰণি হৈ যায় আমি পেলাই দিওঁ, সেই কাঠিসমূহ গোটাই আনি এয়া মই সেই খালী বটলটোৰ, চাফাকৈ ধুই লোৱা বটলটোৰ সমানকৈ বটলটোৰ জোখত এডাল এডালকৈ ছিঙি লৈছোঁ। আৰু এইটো হৈছে ডেণ্ডাইট আঠা। ডেণ্ডাইট আঠাৰ সহায়ত এই ধৰণে কাঠিসমূহ ধুনীয়াকৈ হাতেৰে ভাঙি ভাঙি জোখমতে লগাই লৈছোঁ। তোমালোকে সৰু যিহেতু কেঁচি ব্যৱহাৰ কৰিবলৈ অসুবিধা পাবা, সেইকাৰণে হাতেৰে ভাঙি এই ধৰণে লগাবা। অকণমান বেকা বেকি হ'লেও পিছত কি কৰিব লাগিব মই দেখুৱাই দিম, ভিডিঅ'টো চাই থাকিলে গম পাবা। এতিয়া চোৱাচোন, মই এই কাঠিসমূহ আঠাটোৰ সহায়ত ধুনীয়াকৈ চাৰিওফালে গোটেই বটলটোত লগাই ল'ম। আৰু অকণমান কিছুমান সৰু, কিছুমান দীঘল, অকণ চুটি এনেকুৱা হৈছে যদিও তোমালোকে সেইবিলাক চিন্তা কৰিব নালাগে। তোমালোকে এই ধৰণেৰে এটা জোখমতে ভাঙি ভাঙি ধুনীয়াকৈ চাৰিওফালে লগাই ল'বা। এতিয়া চোৱাচোন, আমি কাপটো লৈছোঁ যে, এই কাপটো যিহেতু পেলনীয়া, ইয়াৰ ঠাৰিডাল ভাঙি গ'ল। এতিয়া ইয়াতে লৈছোঁ এডাল ব্ৰাছ, আৰু নীলা ৰং দি পেলাই আমি নীলা ৰং কৰি শুকুৱাবলৈ দিলোঁ। আকৌ এটা বটল লৈছিলোঁ নহয়, সেই বটলটো এটা পেন ষ্টেণ্ড বনাম। তাতে লৈছোঁ এয়া ফেভিকলৰ আঠা লগাই ল'লোঁ। আৰু এখন কটনৰ সৰু কাপোৰ লৈছোঁ। যিকোনো কাপোৰ তোমালোকে ল'ব পাৰা। মই কটনৰ ক'লা কাপোৰ এখন লৈছোঁ। এই আঠাখিনিৰ ওপৰতে বটলটোত চাৰিওফালে ধুনীয়াকৈ মেৰাই পেলাই আকৌ এইটো শুকাবলৈ দিম। আমি 3ডাল ষ্টেণ্ড ৰেডি কৰিবলৈ লৈছোঁ, সেইকাৰণে তিনিওটা প্ৰথমতে শুকাবলৈ দিবৰ কাৰণে অলপ অলপকৈ তিনিওটাতে ৰং কৰি লৈছোঁ আৰু একেলগে
পেলনীয়া বস্তুৰে একো ব্যৱহাৰ নকৰাকৈ কৰিব পাৰি। তেনেকৈ তোমালোকে পেলনীয়া ধূপবোৰ ধুনীয়া ধুনীয়া ফুল থাকে, ধুনীয়া ধুনীয়া কিবা কিবি আঁকা থাকে, সেইবোৰ আঠা লগাই পেলাই এই ধৰণে পেলনীয়া বটল বা এনেকুৱা ডাঙৰ কাপত তোমালোকে লগাই ল'ব পাৰা। এনেকুৱা কফি কাপবিলাক আমি পেলাই দিওঁ নহয়নে? আৰু এয়া চোৱাচোন ডিছখনৰ কিনাৰত ধুনীয়াকৈ মই গোলাপ ফুলৰ নিচিনা কৰি দিছোঁ। আৰু পেলনীয়া ঘৰত থকা মণি বা তেনেকুৱা কিবা যদি থাকে সেইবোৰ লগাই দিলে দেখিবলৈ ধুনীয়া হয়। এয়া আমাৰ পেন ষ্টেণ্ড ৰেডি হৈ গ'ল। চোৱাচোন এতিয়া কিমান